Welcome to my channel Duldul Assam. বন্ধুসকল আজি এটা নতুন ভিডিও লৈ আনিছো আপোনালোকৰ কাৰণে ভেৰি ইন্টাৰেষ্টিং হ'ব কিয়নো বন্ধুসকল আপোনালোকে যদি নিজৰ ফেসবুক লিংক যিকোনো সোশ্যাল ওয়েবসাইটত বা ইউটিউবত যদি আপোনালোকে শেয়াৰ কৰিব খুজে যেটো অতি দৰকাৰ আপোনালোকৰ ইউটিউব চেনেল গ্ৰো কৰাৰ কাৰণে হেইটো পদ্ধতি মই আজি আপোনালোকক শিকাম যদি ভিডিওটো চাই ভাল লাগে লাইক কৰি দিব আৰু যদি বেয়া পায় ডিসলাইক বাটনটো আছে হয় फ्रेंड्स ফেসবুক লিংকটো অতি দৰকাৰ আপোনালোকৰ ইউটিউব চেনেল গ্ৰো কৰাৰ কাৰণে কিয়নো বন্ধুসকল আপোনালোকৰ ইউটিউব চেনেলৰ যি কেইটা সাবস্ক্ৰাইবাৰ থাকে ইহঁতৰ লগত কনস্ট্যান্টলি কথা পাতিবৰ কাৰণে সোশ্যাল ওয়েবসাইটত দৰকাৰ হয় যেটো এপত আপোনালোকে constantly feedback লব পাৰে আৰু তাৰ ওপৰত ভিত্তি কৰি আপোনালোকে নিজৰ ভিডিওটো বনাব পাৰে মানে কবলৈ গলে সাবস্ক্ৰাইবাৰ বিলাকৰ যেটো ডিমান্ড হেইটো ডিমান্ড চাই পিনে আপোনালোকে নিজৰ ইউটিউব চেনেলত ভিডিও আপলোড কৰিব তেতিয়া নিশ্চয় আপোনালোকৰ চেনেলটো সোনকালে গ্ৰো হ'ব বহুতে কনফিউজ হৈ যে ফেসবুক লিংকটো কৰ পৰা আনিব কৰ পৰা কপি কৰিব কোনটো সেটিংত থাকে ফেসবুকৰ যেটো লিংক আৰু হেইটো লিংক আপোনালোকে কেনেকৈ নিজৰ ভিডিও ডেসক্ৰিপচনত ব্যৱহাৰ কৰিব এইটোৰ বিষয়ে আপোনালোকক ফুল টিউটোৰিয়েলছ দিম বলা তেন্তে বন্ধুসকল দেৰি নকৰো মোৰ মোবাইল স্ক্ৰিনত গুছি যাও বুম তো फ्रेंड्स প্ৰথমতে আপোনালোকক কি কৰিব লাগিব নিজৰ ফেসবুক একাউন্টত যাব লাগিব ফেসবুক একাউন্টত গৈ পিনে ইয়াত আপোনালোকৰ ওপৰত দেখা পাইছে যে 3 ডটস আছে এই 3 ডটসত যাব 3 ডটসত গৈ পিনে আপোনালোকে নিজৰ প্ৰফাইলত ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে প্ৰথমতে দেখা পাইছে এড টু ষ্টৰী ৰাইট সাইডত আপোনালোকৰ 3 ডটস আছে তাত যাব তাত গৈ পিনে একেবাৰে আপোনালোকৰ তলত চাব ইয়োৰ প্ৰফাইল লিংক বুলি আছে একেবাৰে সিম্পল বন্ধুসকল এই ইয়োৰ প্ৰফাইল লিংকত আপোনালোকে কপি লিংক দি দিব আৰু কপি লিংক দিয়াৰ লগে লগে আপোনালোকৰ যেটো প্ৰফাইলৰ লিংক হেইটো আপোনালোকৰ কপি হৈ যাব তাৰ পিছত আপোনালোকে এই নিজৰ কপি হোৱা ফেসবুক লিংকটো যতে বিচাৰে আপোনালোকে তাত শেয়াৰ কৰিব পাৰে আপোনালোকে যদি নিজৰ ইউটিউবৰ ভিডিওৰ মানে ডেসক্ৰিপচনত যদি আপোনালোকৰ ফেসবুকৰ লিংকটো দিব খুজে তেনেহলে আপোনালোকে সিম্পলি ইউটিউব ষ্টুডিওত যাব ইউটিউব ষ্টুডিওত গৈ পিনে আপোনালোকে নিজৰ যিকোনো এটা ভিডিও সিলেক্ট কৰি লব যত আপোনালোকে এইটো লিংক দিব বিচাৰিছে মানে ডেসক্ৰিপচনত সো মই এতিয়া এই ওপৰৰ ভিডিওটো ক্লিক কৰি লও ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াত পেন্সিলৰ বাটন এটা দেখিছে একেবাৰে ওপৰত তাত ক্লিক কৰিব তাৰ পিছত তলত যেটো পেন্সিলৰ চিহ্ন আছে ইয়াতে ক্লিক কৰিব এইটো আপোনালোকৰ ডেসক্ৰিপচন হয় সো ইয়াতে আপোনালোকে নিজৰ এই ফেসবুক লিংকটো কোন ফালে দিব খুজিছে হেতু এটা ঠাই বিচাৰি লব তাৰ পিছত ইয়াত পেস্ট কৰি দিব মই আপোনালোকক পেস্ট কৰি দেখুৱাই আছো মই ইয়াত পেস্ট কৰিছো সো ইয়াত আপোনালোকে দেখা পাইছে এই ফেসবুকৰ যেটো লিংক যত কপি কৰিছিলো আমি ফেসবুক এপত এইটো ইয়াত আহি গৈছে সো ইয়াত সিম্পলি আপোনালোকে বেক কৰিব আৰু সেভ কৰি দিব সেভ কৰাৰ লগে লগে আপোনালোকৰ যেটো ফেসবুকৰ লিংক আছে হেইটো আপোনালোকৰ ডেসক্ৰিপচনত আপডেট হৈ যাব আৰু আপোনালোকৰ সাবস্ক্ৰাইবাৰে যেতিয়া ভিডিওটো চাব আৰু ডেসক্ৰিপচনটো চাব তেনেহলে আপোনালোকৰ ফেসবুক লিংকটো যাব পাৰিব আৰু আপোনালোকক ফলো কৰিব পাৰিব আশা কৰো আপোনালোকেও কৰিব পাৰিব ইজিছে বলা তেন্তে বন্ধুসকল এতিয়া মই ঘুৰি যাও নিজৰ ফেস কেমলৈ তো फ्रेंड्स আজি ভিডিওটো চাই কেনে পালে নিশ্চয় কমেন্ট বক্সত শেয়াৰ কৰি জনাব আৰু কোনোবাই যদি মোৰ চেনেলত নতুনকৈ আহিছে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু নটিফিকেশনৰ যেটো বেল আইকন হেইটো টিপি দিব মই এনেকৈ ইউজফুল ভিডিও আপোনালোকৰ কাৰণে আনি থাকো এতিয়ালৈ আহু বন্ধুসকল জয় আই অসম